আপুনি কব নোৱাৰাকৈ আপোনাৰ মোবাইলটোৱে আপোনাৰ বহু কথা গম পায়। সৌ সিদিনা চুমি বৰাক লৈ গান এটা উলিয়াইছে, গানটো শুনিছেনে আপোনালোকে? এই গানটো আকৌ এ আইৰ জৰিয়তে উলিয়াইছে, কোনো কণ্ঠশিল্পীয়ে গোৱা নাই, কিন্তু সেইটো এ আইৰ জৰিয়তে প্ৰযুক্তিবিদ্যাৰ এই উন্নীতকৰণে আমাক অকলশৰীয়া কৰি পেলাব। প্ৰতিযোগিতাখন এতিয়া ইমান সহজ হৈ থকা নাই। নৃত্যশিল্পী হ'ব বিচাৰিছোঁ বুলি ৰিলচ বনাই থাকিলে ঘৰত কিন্তু নহ'ব। আপুনি কব নোৱাৰাকৈ আপোনাৰ মোবাইলটোৱে আপোনাৰ বহু কথা গম পায়। আপোনালোকে কেতিয়াবা এইটো প্ৰমাণ চাইছেনে? এবাৰ চাবচোন, আপুনি যদি আজি ভাবি থাকক যে মই এইকেইদিনতে কাপোৰ এযোৰ কিনিম, চাদৰ মেখেলা এযোৰ কিনিম, আপুনি একো কৰিব নালাগে, মনতে ভাবি থাকক চাদৰ মেখেলা এযোৰ কিনিম বুলি, আৰু পাৰিলে দুই এগৰাকীৰ লগত কথা পাতক বা ফোনত কেতিয়াবা পাতিছে। তাৰপাছত দেখিব কেইটামান দিন আপোনাৰ মোবাইলত একেৰাহে যিবিলাক মাৰ্কেটিং এপ থাকে, সেয়া এমাজন হওক, ফ্লিপকাৰ্ট হওক, এই ধৰণৰ এপবোৰ থাকে, মিশ্ব' হওক, এই ধৰণৰ মিন্ত্ৰা, এই এপবোৰত আপুনি চাব, আপোনাক ক্ৰমাগতভাৱে কেৱল চাদৰ মেখেলাই দেখুৱাই থাকিব। এই প্ৰযুক্তিবিদ্যাৰ ইমান বেছি উন্নতি হৈছে, এনেধৰণৰ এটা পৰ্যায় পাইছে, ই এনেকুৱা এটা পৰ্যায় যে আপুনি মনতে ভাবি থকা কথাটো আপোনাৰ মোবাইলটোৱে গম পায়। ভাবি চাওক যে আপুনি মই কেনেকুৱা এটা পৰিৱেশলৈ ক্ৰমাগতভাৱে গৈ আছোঁ। AI, এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, বাতৰি এতিয়া আমি কেইটামান দিন পাছত আমি এংকৰে বাতৰি পঢ়িব নালাগে, AI বাতৰি পঢ়ি থাকিব, গমেই নাপাব। সৌ সিদিনা চুমি বৰাক লৈ গান এটা উলিয়াইছে, গানটো শুনিছেনে আপোনালোকে? এই গানটো আকৌ AIৰ জৰিয়তে উলিয়াইছে, কোনো কণ্ঠশিল্পীয়ে গোৱা নাই, কিন্তু সেইটো AIৰ জৰিয়তে হুবহু আপোনাৰ মাতটো AIৰ জৰিয়তে কৰি দিব পাৰিব। কেতিয়াবা মোৰ মাতটোও কৰিব পাৰিব, কেতিয়াবা আপোনাৰ মাতটো কৰিব পাৰিব, চেহেৰাৰ কৰিব পাৰিব। মৃত এগৰাকী ব্যক্তি কেতিয়াবা আমাৰ মাজৰ পৰা হেৰাই গ'ল, AIৰ জৰিয়তে তেওঁক আনি আকৌ সেইধৰণে গীত বাণীবদ্ধ কৰিব পাৰিব। গতিকে সময়বোৰ চাওকচোন আপুনি, সেই তেনেকুৱা এটা পৰ্যায়লৈ আমি গৈ আছোঁ, আৰু কেইটামান দিন পাছত কি হ'ব কোনো ঠিক নাই। সেই সময়খিনিলৈ যে গৈ আছোঁ তাৰ মাজত নিজক হেৰুৱাই নেপেলাবৰ বাবেই এই এনেকুৱা আলোচনাবোৰ আমাক প্ৰয়োজন হয়। আমি মাজে মাজে বহি এই কথাবোৰ এতিয়া পতাৰ সময়, কাৰণ আমি ইমান এটা সময় তেনেকুৱা হ'বগৈ যে এই প্ৰযুক্তিবিদ্যাৰ এই উন্নীতকৰণে আমাক অকলশৰীয়া কৰি পেলাব, অকলশৰীয়া কৰি পেলাব। আপোনাৰ সকলো কাম AIৰ জৰিয়তে হৈ যাব, চাকৰি হেৰুৱাব বহুলোকে, বহু ভালো হৈছে, বহু বেয়াও হৈছে। AIৰ জৰিয়তে যথেষ্ট ভালো হৈছে, কিন্তু এইটোও ক'ব লাগিব যে সেয়া বেয়াও হ'ব, কাৰণ বহু সংখ্যকে চাকৰি হেৰুৱাব, বহু ঠাইত নিযুক্তি পাবলগীয়া বহু ব্যক্তি AIৰ জৰিয়তে যেতিয়া কামখিনি হৈ যাব, তেতিয়া ব্যক্তিয়ে আকৌ কামখিনি কৰাৰ প্ৰয়োজন নাথাকিব, মেচিনেৰে যেতিয়া কামখিনি হ'ব। গতিকে তাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে ভাবকচোন, এই সময়খিনিত আপোনালোকে কিমান বেছি যুঁজিব লাগিব, কিমান বেছি তীক্ষ্ণ মগজুৰে আপোনালোকে কাম কৰিব লাগিব, কিমান বেছি সুখ্যাতিৰে আপোনালোকে অৰ্জন কৰিব লাগিব, কিমান বেছি আপোনালোকে সফলতা অৰ্জন কৰিলে আপোনালোকে ভাবি থকা সপোনটো পূৰ হ'ব। প্ৰতিযোগিতাখন এতিয়া ইমান সহজ হৈ থকা নাই। বৃত্তিমুখী শিক্ষাৰ কথা মই কওঁ যে আপুনি নাচি ভাল পালে নৃত্যশিল্পী হ'বলৈ চেষ্টা কৰিব লাগিব, কিন্তু এইটো নহয় যে নৃত্যশিল্পী হ'বলৈ মন গৈছে মানে ঘৰত সেই ৰিলচ কেইটামান বনাই নাচি আছোঁ, সেয়া কিন্তু নহয়। সেই ক্ষেত্ৰত আপোনাৰ যি শিক্ষাৰ প্ৰয়োজন হ'ব, পৰিৱেশ কলা বিভাগত আপুনি গৈ সেই বিভাগত আপুনি অংশগ্ৰহণ কৰি আপুনি সেইখিনি শিক্ষা ল'ব লাগিব। অৰ্থাৎ মই এইটো উদাহৰণ দিব বিচাৰিছোঁ যে বৃত্তিমুখী শিক্ষাৰ ক্ষেত্ৰত আপুনি যিটো দিশ নিৰ্বাচন কৰিব, সেই দিশটোৰ ওপৰত আপুনি জ্ঞান ল'বৰ বাবে উপযুক্ত কিন্তু উদ্যোগৰ সৈতে আপুনি কথা পাতিব লাগিব, উপযুক্ত প্ৰতিষ্ঠানৰ সৈতে। আপুনি সেই দিশটোৰ সৈতে জড়িত হ'লেহে কিন্তু হ'ব। অথবা নৃত্যশিল্পী হ'ব বিচাৰিছোঁ বুলি ৰিলচ বনাই থাকিলে ঘৰত কিন্তু নহ'ব, আপুনি সেইধৰণে শিক্ষা গ্ৰহণ কৰিব লাগিব। সংগীত শিল্পী হ'ব বিচাৰিছে, সংগীতৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিব লাগিব। আপুনি ফুলটো বজাই সপোন দেখিছে, গতিকে ফুলৰো আপুনি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিব লাগিব, কাৰণ প্ৰতিটো দিশৰে আনুষ্ঠানিক শিক্ষা আছে, সেইবোৰ আমি গ্ৰহণ কৰিব লাগিব। আপোনালোকৰ বিদ্যালয়ত যিহেতু বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান হৈ থাকে, হৈ থাকেনে?